আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল। আংকলে তোমাৰ খুৰাক তোমালোকৰ বস্তুবোৰ লৈ যাবলৈ কোৱাত কি ভাবি জানো তেওঁ সেইটো ভাড়া দি ৰাখি থৈছিল। বহুত বহুত ধন্যবাদ আংকল, আপোনালোকৰ ইমানখিনি সহায় মই কেতিয়াও পাহৰিব নোৱাৰিম। মই গৈ থাকোঁ। বহাচোন, চাহ একাপ খাই যোৱা। এতিয়া নাখাওঁ আণ্টি, এতিয়া মোৰ বহুত কৰিবলগীয়া কাম আছে। তুমি এইবোৰ কি কৈ আছা? যি কৰিছোঁ মই কেৱল মোৰ কাৰণে কৰা নাই, মই সপোন দেখিছোঁ য'ত কেৱল তুমি আৰু মই। সপোন মই নেদেখোঁ, মই নেদেখোঁ। মই যি কৰোঁ নিজৰ জ্ঞান বুদ্ধিৰে বিবেচনা কৰি কৰোঁ। পাপা, কোনে কি কৰিছে তাৰ হিচাপ মই ল'বলৈ যোৱা নাই, কিন্তু মই যি কৰিম বুলি ভাবিছোঁ সেয়া মই কৰিমেই। আৰু মই জানো এইখন ঘৰত ঠাইৰ অভাৱ হৈ আহিছে, অতি সোনকালে মই তাৰো ব্যৱস্থা কৰিম। আহিলা? কোৱা, কিয় ইমান হুলস্থুল কৰিছিলা? নে মই ঘৰলৈ উভতি নাহিম বুলিয়ে ভাবিছিলা? নহয় অ, মোৰ গাটো বৰ ভাল লাগি থকা নাই। ক'ৰ পৰা ভাল লাগিব? অনবৰতে অপ্ৰয়োজনীয় কথা কিছুমান চিন্তা কৰি মূৰটো ঘোলা কৰি থাকিলে গাটো বেয়া লাগিবই। নহয়, বায়ে কি ক'লে কোৱাচোন। কোনে কোনে মিলি তেওঁক কিডনেপ কৰিছিল এতিয়া সকলো ওলাব। হ'ব, এতিয়া বেছি টেনচন লৈ থাকিব নালাগে, সেইকাৰণে এইবোৰ হৈছে। তুমি কি ভাবিছা মই বাক কিডনেপ কৰাইছো? মইতো তেনেকৈ ভবা নাই, কিন্তু তুমি ইমান ভয় খাইছা কিয়? মই ভয় খাম কিয়? তাৰমানে ৰেখা অহাৰ কাৰণে তুমি ভাল পাইছা? মই বেয়া পামনো কিয়? হয় মই বিচাৰোঁ তুমি তাইৰ সৈতে কোনো ক্ল'জ ৰিলেশ্যন মেইনটেইন নকৰাটো। হ'ব, এতিয়া সেইবোৰ কথা বাদ দিয়া, মনে মনে অলপ শুই থাকা। ডাক্তৰ মাতিম নেকি? নালাগে, প্লিজ তুমি ক'তো ওলাই নাযাবা, মোৰ কিবা গাটো ভাল লাগি থকা নাই। হ'ব, এতিয়া শুই থাকা। ৰশ্মি, মই আপোনাক অলপো বিশ্বাস দিব পাৰিছোনে নাই নাজানো, কিন্তু মই যি কৈছোঁ যি কৰিব খুজিছোঁ সেয়া সকলোৰে ভালৰ বাবেহে কৰিব খুজিছোঁ মা। তোমাক মই অবিশ্বাস কৰিম? নিজৰ পেটৰ পোৱালীয়ে মোক এৰি থৈ গৈছে, যিজনীয়ে মোৰ কথা অনবৰতে চিন্তা কৰি আছিল তাই মোৰ কাষৰ পৰা আঁতৰি গৈছে, জীয়াই আছে নে নাই সেয়াও মই নাজানো। আৰু তুমি মোক জীয়াই থাকিবলৈ সাহস দিছা, তাইক বিচাৰি আনিম বুলি আশা দিছা, ধিমিক ধামাককৈ হ'লেও মোৰ আশাৰ চাকি গছ তুমি জ্বলাই ৰাখিছা, তোমাক মই অবিশ্বাস কৰিম। তেনেকৈ নক'ব মা, এয়া মোৰ কৰ্তব্য, মই আপোনাক কথা দিছোঁ, দীপ মোৰ ওচৰলৈ উভতি আহক বা নাহক, দীপে নিজৰ মাকক চিনি পাওক বা নাপাওক,
মই আপোনাক মোৰ পৰা কেতিয়াও আঁতৰাই নপঠিয়াওঁ। আৰু সঁচা কথা ক'বলৈ গ'লে এইখন ঘৰত মই আপোনাৰ বা মোৰ নতুন ঘৰখনৰ অপমান সহ্য কৰি থাকিব নোৱাৰোঁ। আমি ইয়াৰ পৰা সঁচাকৈ গুচি যামগৈ মা। কিন্তু ক'লৈ যাবা? আৰু তুমি পাৰিম, ক'লৈ যাওঁ নাজানো, কিন্তু যাম। আৰু ইচ্ছা কৰিলে মানুহে কৰিব নোৱাৰা কাম একোৱেই নাই। প্ৰাৰ্থনা, কোৱাচোন কি হ'ল? এটা বহুত ভাল খবৰ আছে। ভাল খবৰ কি কোৱাচোন? কম, কিন্তু আগতে কোৱা, তোমাক খবৰটো দিলে মোক কি দিবা? আগতে কথাটো কি কোৱাচোন, মই কি দিব লাগে দিম নহয়। ঠিক আছে তেন্তে শুনা, ৰেখা বা। ৰেখা? কি হ'ল ৰেখাৰ, কিবা খবৰ পাইছা নেকি? ৰেখা বা আহি গ'ল। কি? অঁ, আমাৰ ঘৰতে আছে, তোমাক খবৰটো দিওঁ বুলিয়ে ফোন কৰিলোঁ। তুমি তুমি সঁচাকৈ কৈছা তো? অঁ, মিছাকৈ ক'বলৈ কি আছেনো, তোমাৰ যদি বিশ্বাস হোৱা নাই এতিয়া আহি চাই যোৱাহি। কৰিছো কৰিছো কৰিছো, বিশ্বাস কৰিছো। ঠিক আছে দিয়া, এতিয়া ৰাখিছো। বাই বাই বাই। কোনোবা আহিছিল নেকি? নাইতো, কিয় সুধিলে? কাৰোবাৰ লগত কথা পাতি থকা শুনিছিলো। অঁ, পাতিছিলো ফোনত। ফোনত? কোনোবা বিশেষ মানুহ? কিয় বা ক'লে? নাই মানে, এনেকৈ বাহিৰত মনে মনে কথা পাতি আছিলা যে। মনে মনে পাতি আছিলো যদি আপুনিনো শুনিলে কেনেকৈ? আৰু মোৰ কোনো বিশেষ মানুহ নাই দেই। সঁচাটো? বিদ্যা শপত, নন্দুদালে ফোন কৰিছিলো, ৰেখা বা আহাৰ খবৰটো দিলো। ৰক্ষা, মই ভয়ে খাই গৈছিলো পাই। কিয়? দেৰি কৰিলে বিপদ হ'ব পাৰে বুলি। কি দেৰি কৰাৰ কথা কৈছো? বিয়াখন দাদাৰ, জানো কি বা হয়গে। মই আকৌ এইবাৰ তোমাৰ বিয়াখনৰ কথাহে ভাবিছিলো, মনে মনে ভাবি থাকিলেনো কি হ'ব। মই ভাবিছো কথাটো গৰমে গৰমে আগবঢ়াই লৈ যোৱাই ভাল হ'ব। মই কিন্তু বিয়াৰ কথা ভবা নাই দেই। মই বুজি পাইছো, আপুনি যি ভাবিছে মইতো তেনেকৈ নাভাবিবও পাৰো। হয় নেকি? মই আকৌ আমাৰ ডিব্ৰুগড় ফালৰ ল'ৰা এটা তোমালৈ চাম বুলিহে ভাবিছিলো, তুমি সেইটো ভবা নাই নেকি? ল'ৰাটো পিছে বেয়া নহয়, অইলত চাকৰি কৰে। আমি নগৈহে পাৰিছো। কি বুলি ভাবিছ তহঁতে মোক? তহঁতৰ দৰে দহটাক মই একেলগে বগৰাই দিব পাৰো। বাপেকে, মদ খালো বুলি গাত তেজ বল নোহোৱা হল বুলি ভাবিছো? মই আপোনাক গোটেইখনতে বিচাৰি হাবাতুৰি খাই ফুৰিছো আৰু আপুনি আছেহি ইয়াত। এই নন্দু, তোকো কৈ থলো মই। মই আপোনাক এটা ডাঙৰ খবৰ দিবলৈ আহিছো। ডাঙৰ খবৰ? অ, হে থ, তইনো কি ডাঙৰ খবৰডাল দিবি? ও, আপুনি মোৰ কথাটো শুনক। মোৰ কাৰণে দাদা নব ৰেখা। এ, আপুনি বাৰে পতে একেবোৰ কথাকে কৈ থাকে। ইহঁততকৈ ডাঙৰ কোনো হ'ব নোৱাৰে। আপুনি প্ৰথমে মোৰ কথাটো শুনকচোন। শুনো মই যদি ইহঁতক? এ, আপুনি মোৰ কথাটো প্ৰথমে শুনি লওকচোন। ক, কি কবি ক? ৰেখা আহিছে। কি? অ, প্ৰাৰ্থনাই মোক ফোন কৰি কৈছে। কেতিয়া? আৰু খবৰটো পাই মই আপোনাক গোটেইখনতে বিচাৰি ফুৰিছো। তাৰ মানে? বলক বলক ঘৰলৈ। এই নন্দু, তই সঁচাকৈ কৈছোতো? অ, সঁচাকৈ কৈছো। এই নন্দু, মোক সোনকালে তাইৰ ওচৰলৈ লৈ গ'লচোন। এই নন্দু লৈ গ'ল। মই জানো নাই ভগৱানে এদিন চকু মেলি চাবই, তাইক এদিন ঘূৰাই আনিবই। Thank you.
আহিলি? তইনো বাৰু ইমান দেৰি কৰিব লাগেনে? আ ভিতৰলৈ। হ'ব দিয়া, মই ভিতৰতে চাহ খাওঁগে, ৰাতিৰ সাজু যোগাৰ কৰোগে। সঁচা কথা কোৱাচোন, মই বাৰু তোমালোকৰ বুজা হৈ আছো নেকি? তোক এনেই মানুহবোৰে পাগলি বুলি নকয়, বিয়া হোৱাটো মানুহৰ ধৰ্ম। মই সেইকাৰণে সোধা নাই অ, মোৰ পঢ়া শুনা কম কাৰণে যে সম্বন্ধবোৰ নাহে, তাৰ কাৰণে তোমালোকে তেনেকৈ ভাবিছা নেকি? ধেত, মেট্ৰিক ফেইল ছোৱালী, এক শ্ৰেণী নপঢ়া ছোৱালীও জানো বিয়া হোৱা নাই। তই সিহঁতৰ ওপৰত প্ৰতিশোধ ল'ব লাগিব, ক পাৰিবিনে? পাৰিম, মা আৰু বৰ কষ্টত আছে, তই তেওঁকো উদ্ধাৰ কৰিব লাগিব, পাৰিবিনে? পাৰিম দেউতা, যেনেকৈ নহওক মই মোৰ লক্ষ্যত উপনীত হ'মেই। হেৰুৱাবলৈনো আৰু আছে কি? ঘৰখনৰ মান সন্মান আশা এইবোৰতো হেৰালেই, ক'ত চিচিলত থাকিব? কিটচেনত থাকিব পাৰে নেকি? তোৰ মূৰটো
স্কুটাৰ চাবিটো নি পাকঘৰত ভাত বনাবগৈ নেকি হা? এনে অফিচলৈ দেৰি হৈছে, চাইকেলত কত ঘূৰি ফুৰিছিলে হা? তহঁতক আজি মই সদায় এনেকৈ মিলিজুলি থাকিবি দেই। কষ্ট হৈছে নতুৰাই, তয়ো ঘৰখন ধৰি ৰাখিব নোৱাৰিলি। মই চেষ্টা কৰিছিলো দেউতা, কিন্তু সিহঁত কি ধাতুৰে কৰা মই ধৰিব নোৱাৰিলো। মই বৰ ভাগৰি পৰিছো দেউতা। তই মোৰ ছোৱালী, সত্যব্ৰত বৰুৱাৰ ছোৱালী হৈ তই হাৰ মানিব নোৱাৰ। বিবেক আবেগৰ খকা খুন্দাত দিগবিদিক হেৰুৱাই শূন্য হৈ পৰিছিলোঁ মই। কোনো দিন কাৰো ওচৰত হাৰ নমনা মই সিদিনা এক দুৰ্বল মুহূৰ্তত সেই ভয়ংকৰ আত্মহননৰ সিদ্ধান্তটো লৈ পেলাইছিলোঁ। মোক কোনোবাই পুতৰ দৃষ্টিৰে চাব, তহঁতক দেখি মানুহে অপৰাধীৰ সন্তান বুলি ঘৃণাত নাক কোচাব, মই সহ্য কৰিব নোৱাৰিলোঁ এতিয়া। আৰু সেইকাৰণেই মই আচলতে জীৱনৰ পৰা পলাইছিলোঁ। বৰ অসহায় আৰু দুৰ্বল অনুভৱ কৰিছিলোঁ, কিন্তু তই দুৰ্বল হ'লে নহ'ব দেউতা। তই সিহঁতৰ সৈতে যুঁজিব লাগিব, নহ'লে মোৰ আত্মাই কেতিয়াও শান্তি নাপাব। তই সিহঁতৰ ওপৰত প্ৰতিশোধ ল'ব লাগিব। ক, পাৰিবিনে? পাৰিম। মই আৰু বৰ কষ্টত আছে, তই তেওঁকো উদ্ধাৰ কৰিব লাগিব, পাৰিবিনে? পাৰিম দেউতা, যেনেকৈ নহওক মই মোৰ লক্ষ্যত উপনীত হ'মেই। মই সদায় তোৰ লগত আছো, তই পাৰিবি, তই পাৰিব লাগিব। পাৰিম দেউতা, মই পাৰিবই লাগিব। তই পাৰিবি, তই পাৰিবই লাগিব, তই পাৰিবি। তোৰ ওপৰত মোৰ পূৰা বিশ্বাস আছে, তই পাৰিবি আই, তই পাৰিবই লাগিব, নহ'লে মোৰ আত্মাই কেতিয়াও শান্তি নাপায়। দেউতা, দেউতা, তুমি যে প্ৰশ্নবোৰ সোধা নহয়, ঘৰখনত কি ঘটি আছে তুমি দেখা নাই? সঁচাকৈয়ে ইমান সুন্দৰকৈ হাঁহি মাতি চলি থকা ঘৰ এখন কেনেকৈ যে তিল তিলকৈ চকুৰ আগত ধ্বংস হৈ গৈছে ভাবিলেই ভয় লাগে। হেৰা, কাৰ কপালত কি আছে একমাত্ৰ ভগৱানেহে জানে। বেচেৰীজনী বা ঘৰখনত অকলে কেনেকৈ আছে, কি কৰিছে, সি ভয় দেখুৱালেওতো ভাল পাব। প্ৰেম কেতিয়া কেনেকৈ কাৰ জীৱনলৈ আহে কোনেও নাজানে। কিজানি কোনোবা দুৰ্বল মুহূৰ্তত তাই তোৰ কথা মানি ল'বলৈ মোৰ টান লাগে, কাৰণ তই তাইক ভাল পাওঁ। হয়, মই তেওঁক ভাল পাওঁ, বহুত ভাল পাওঁ, কিন্তু জেমছ, নিশ্চয় কিবা এটা গণ্ডগোল আছে।
আবেলের রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোয়াদ আগবহালে অমূল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল।